কৃষ্ণৰ কিংকৰে ৰচিলা শংকৰে ডাকি বোলা ৰামৰ ৰাম, গতিকে কৃষ্ণক পুজিলে অন্য দেৱতাক একো পুজিব নালাগে। হেল্ল' এভৰি ওৱান, গুড মৰ্ণিং। এতিয়া ৰাতিপুৱা 6:30 হৈছে। দিয়া আৰু মা হোৱা গেটত দেখা পাইছে। দুজনী গৈছে গেট খুলিবলৈ, মানে দিয়া সদায় মাৰ লগতে গেট খুলিবলৈ উঠি আহে। তাই মা উঠাৰ লগে লগে তাই উঠে, আৰু গেট খোলাৰ পাছৰ অৱস্থা এয়া। থোৱা দৌৰি দৌৰি মায়ে যেনে তেনে তাইক ধৰিছেগৈ। ইমান লৰালৰিকৈ যায় মানে আমি পিছত গৈ তাইক ধৰিবগৈ নোৱাৰোঁ। এতিয়া মা পিছে পিছে আহি থাকিব, তাই আগে আগে দৌৰি দৌৰি আহি থাকিব। ভাবিলোঁ এই মুহূৰ্তটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, লগতে মোৰ কাৰণেও ভৱিষ্যতলৈ সাঁচি ৰাখোঁ ইয়াতে। বজাৰ কৰিলা নেকি তুমি? তুমি বজাৰ কৰি আহিছা নি? মোৰলৈ নাচায় অ', মাকহে দিবগৈ মানে সেয়া। হেল্ল' এভৰি ওৱান, সকলোকে স্বাগতম জনাইছোঁ উদিতা চাৰি চেনেলৰ নতুন ব্লগটোলৈ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আৰু সুস্থ হৈ আছে। এইটো মোৰ ঘৰৰ পৰা লাষ্ট ব্লগ হ'ব, মানে আজি মোৰ মাজুলীৰ ঘৰত শেষৰটো দিন এইবাৰলৈ। কাইলৈ গৈ আছোঁ যোৰহাটৰ ঘৰলৈ। ত' এইটো হ'ব যোৰহাটৰ ঘৰৰ পৰা প্ৰথমটো ব্লগ, মানে মই কাইলৈ যিহেতু যোৰহাটৰ ঘৰলৈ গৈ আছোঁ, গতিকে সেইখিনিও তাৰো অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এইটো ব্লগতে। আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব, আৰু যদিহে ভাল পায় এটা হ'লেও লাইক আৰু কমেণ্ট কৰি দিবলৈ নাপাহৰিব। এটা ৰিকুৱেষ্টো কৰি থওঁ লগতে, যদিহে আপুনি মোৰ চেনেললৈ পোনপ্ৰথমবাৰৰ কাৰণে আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মোৰ আহিব লগা নতুন ভিডিঅ' নটিফিকেশ্যনসমূহ আপোনালোকে সোনকালে পাই থাকিব। বলক তেনেহ'লে আজিৰ ব্লগটো এতিয়া আমি আৰম্ভ কৰি দিওঁ। এয়া ব্ৰেকফাষ্ট ৰেডি কৰি আছোঁ, অকণমান ওটছ বনাইছোঁ। এতিয়া ইয়াতে এয়া চেনি দি দিছোঁ, চেনি অকণমান, তাৰপিছতে বনাই থাকোঁতে আৰু অকণমান গাখীৰো দি দিলোঁ আৰু ড্ৰাই ফ্ৰুটছ দি দিছোঁ। হৈ গ'ল আৰু, ৰেডি হৈ গৈছে। এযোৰ দুযোৰ তিনিযোৰ চাৰিযোৰ পাঁচযোৰ ছযোৰ ছযোৰ কান্ধত ভাৰখন লৈ এই ককাজনক যে আপোনালোকে দেখা পাইছে, এখেতক আচলতে মই যেতিয়াৰ পৰা জনা হোৱা হৈছিলোঁ তেতিয়াৰ পৰাই এনেদৰে দেখা পাওঁ। এখেতে খুব সুন্দৰকৈ নিজৰ উপাৰ্জন নিজে কৰি আছে, ঘৰখনক পোহপালো দি আছে। কাৰণ যেতিয়াৰ পৰা জনা হৈছিলোঁ তেতিয়াৰ পৰা দেখা পাইছিলোঁ যে এখেতৰ পৰা বিভিন্ন ধৰণৰ ফল মূল লোৱাৰ লগতে আজি যেনেকৈ হাঁহৰ ডিম লোৱা হ'ল, তেনেকৈ আমাৰ ঘৰত বা আনৰ ঘৰতো তেখেতৰ পৰা বস্তু এনেকৈ লয়। মই এইকাৰণেই এই ভিডিঅ'টোত এই ককাজনক শ্বেয়াৰ কৰিলোঁ, কাৰণ এখেতৰ সমান বহু লোকক আমি দেখা পাওঁ যে বাটে পদূলিয়ে ঘূৰি ফুৰে বা আনৰ ঘৰে ঘৰে ভিক্ষা কৰি ঘূৰি ফুৰে। দুখন হাত দুখন ভৰি থকাৰ পিছতো সেই লোকসকলে আচলতে কিবা এটা কৰি খাওঁ বুলি ভাবিব নোৱাৰে, কিন্তু এই ককাজন তাৰ সম্পূৰ্ণ বিপৰীত। কাৰণ এইটো বয়সত কান্ধত ভাৰখন লৈ তেখেতে ঘৰে ঘৰে হাঁহৰ ডিম মুৰ্গীৰ ডিম হওক বা ফল মূল বিক্ৰী কৰি এনেদৰে উপাৰ্জন কৰি আছে। গতিকে এনেকুৱা ব্যক্তি বা এনেকুৱা ব্যক্তিৰ কৰ্ম আচলতে আমাৰ সমাজৰ সকলোৰে কাৰণে আদৰ্শ হ'ব লাগে। ককাজন সুস্বাস্থ্যৰ গৰাকী হৈ থাকক তাকে কামনা কৰিলোঁ। এয়া কাঠআলু দেউতাই বাহিৰত খান্দি ধুনীয়াকৈ ধুই ভিতৰলৈ দি পঠাইছে। এয়া কেঁচা অৱস্থা, আৰু কেঁচাৰ পিছত এয়া পকা অৱস্থা, মানে কাঠআলুখিনি মায়ে প্ৰথমতে বইল কৰিলে আৰু এতিয়া জলপান কৰি খাবলৈ দিছে খাটি মহৰ দৈ আৰু খেজুৰ গুড়ৰ সৈতে। বিৰাটেই টেষ্টি হৈছে খাবলৈ। ত' খাই লওঁ তেতিয়াহ'লে, খাই লগ পাই আছোঁ। সৌজনী যোন তাই আহিলে, এতিয়া দুইজনী আকৌ অকণমান ওলাই যাওঁ, মানে আমাৰ পুৰণা ঘৰলৈ যাম, কাম এটা আছে, তাৰপৰা আহিমগৈ। ওলাইছোঁ, বাকী শ্বেয়াৰ কৰি থাকিম, চাই থাকিম। ইমান গৰু আছে, গৰুবিলাকৰ পৰা মানে ভালকৈ চলাই আহিব পৰা নাই, তাই ঢেৰ গৰু পোৱালি পাইছোঁ, অথালি পথালি কৰি থাকে গৰু পোৱালিবিলাকে। অংকুৰৰ দোকানত এতিয়া ফাৰ্মাচিত আছোঁ, ফটো ছেশ্যন চলি আছে ইফালে, মনিষা বেকাৰীত আছোঁ। আজি হ'ল নেক্সট ডে, মই দেউতা আৰু দিয়া এতিয়া আছোঁ ফেৰীত, মানে দেউতাই মোক নিমাতীঘাটত থ'বলৈ আহিছে। ঘৰৰ পৰা আজি আহিলোঁতো মনটো অকণমান বেয়া লাগি আছে, আৰু ঘৰখন একেবাৰে খালী হৈ গ'ল যে, ভণ্টি ভাইটিও নাই তাতে। দিয়াক লৈ আহিলে মা দেউতাহঁতৰ মনটো একদম উদং হৈ গুচি যায় আৰু। তাতে আজি হ'ল মাঘৰ বিহুৰ উৰুকা,
গতিকে উপায় নাই আৰু মোৰ ইখন ঘৰতো যিহেতু মোৰ শহুৰদেউতা আৰু শাহুমা আছে গতিকে মই তালৈ আহিছোঁ আৰু এইখন হ'ল এম ভি পদ্মা মানে আমি আহিছিলোঁ এম ভি ৰাজলক্ষ্মীত আৰু এইখন পদ্মাখনত দেউতা এতিয়া বেক হ'ব দেউতাৰ ফেৰীখন যাব 3:00 বজাত আৰু এয়া হাজবেণ্ড আমাক নিবলৈ পালেহি নিমাতীঘাটত কখন আহিছে এখন এটা যাব এৰিব আচ্ছা এখন এম ভি পদ্মা এখন সিনেমাই নে কিবা এখন যিখন বৰ ডেটা কৈছে এখন তো ডাঙৰ খনে এখন এখন ডাঙৰ নে ডেটা গৈ আছে তাতে বাই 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 কৈ দিয়া দেহা ককা বাই ককা গলকে নহয় ককা বাই টাটা কি কৰিছা বাই যোৰহাটৰ ঘৰ আহি পালোহি সময় হ'ল মানে সন্ধ্যা 6:20 আমি ইয়াত পালোহি আৰু এতিয়া অকণমান ব্যস্ত হৈ আছোঁ আজি হ'ল ভোগালী বিহুৰ উৰুকা যদিও আপোনালোকে মোৰ এই ভিডিঅ'টো দেৰিকৈ পাব তথাপিও আজি যিহেতু মই ভিডিঅ'টো শ্বুট কৰি আছোঁ ব্লগটো কণ্টিনিউ কৰি আছোঁ গতিকে সকলোলৈকে ভোগালী বিহুৰ হিয়া পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ ভোগালী বিহুটি ভালদৰে উপভোগ কৰক আপোনালোকে আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব বুলি আশা কৰিলোঁ লগত আৰু এইখিনিতে এটা ৰিকুৱেষ্টটো কৰি থওঁ যদিহে আপুনি মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে ছাবস্ক্ৰাইব কৰা নাই যদি তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহিবলগা নতুন ভিডিঅ' ন'টিফিকেশ্যনসমূহ সোনকালে পাই থাকিব যিহেতু মাঘৰ বিহুৰ উৰুকা গতিকে মই অকণমান মাংস বনাম বুলি ভাবিছোঁ পলক পাকঘৰলৈ যাওঁ আপোনালোকৰ লগতো কিনো মাংস বনাওঁ শ্বেয়াৰ কৰোঁ এতিয়া বনাবলৈ লৈছোঁ এয়া তেতাল হাঁহৰ মাংস ঘৰ আহি পোৱাৰ পিছতে শাহুমাই ক'লে কি তুমি মাংসখিনি বনাবা মই দালি ভাজি যি বনাব লাগে বনাম তো মাংসখিনি ফ্ৰাই কৰি আছোঁ এতিয়া লগতে ঘৰৰ পৰা মায়ে দি পঠোৱা মালপোৱা আৰু নাৰিকলৰ লাড়ুৰ সৈতে পাপাৰ কাৰণে অকণমান চাহো যোগাৰ কৰিলোঁ আৰু মাংসখিনিও এফালে প্ৰায় হৈ আছে ইয়াতে অকণমান দালি বহাই দিছোঁ এয়া অকণমান মাংস পুৰিও আছোঁ পুৰি খাবলৈ মন গ'ল আনফালে হাঁহৰ মাংস ৰেডি হৈ গ'ল তো এয়া দিয়াৰ কাৰণে অকণমান লৈ লৈছোঁ আৰু আজিৰ ভিডিঅ'টো বৰ বেছি দীঘল কৰি নাথাকোঁ তাইক খুৱাই বুৱাই আজৰি হৈ আকৌ আমিও খাব লাগিব তো তাইক খুৱাই বুৱাই আজৰি হৈ গ'ল এতিয়া খুৱাবলৈ আনিছোঁ গতিকে খুৱাই লওঁ আৰু আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰোঁ সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ সকলো ভালে থাকিব আৰু সুস্থ থাকিব বাই বাই